আপোনাক এইটো ভিডিঅ'ৰ জৰিয়তে এটা অদ্ভুত বস্তুৰ বিষয়ে জনোৱাম। চ' বন্ধুসকল, সেই অদ্ভুত বস্তুটো হৈছে চেট জিপিটি। চ' বন্ধুসকল, আপুনি চেট জিপিটিৰ বিষয়ে সবিশেষ এইটো ভিডিঅ'ৰ জৰিয়তে জানিব পাৰিব। চ' তাৰ আগতে আপোনাক জনাই আছো যে আচলতে চেট জিপিটি কি হয়, চেট জিপিটি কিয় অদ্ভুত বুলি কোৱা হৈছে, আৰু চেট জিপিটি গুগলতকৈ পৃথক কিয়। চ' আপুনি সবিশেষ এইটো ভিডিঅ'ৰ জৰিয়তে জানিব পাৰিব। চ' বন্ধুসকল, আপুনি চেট জিপিটি প্ৰথমে আপোনাৰ মোবাইল বা ল্যাপটপত লগ ইন কৰি লওক, তাৰপিছত আপোনাক সবিশেষ জনাই আছো। চ' আপুনি মোবাইল বা ল্যাপটপত যিকোনো এটা ব্ৰাউজাৰ অপেন কৰি আপুনি সাৰ্চ কৰিব চেট জিপিটি। আপুনি চেট জিপিটি সাৰ্চ কৰি দিব, আৰু সাৰ্চ কৰাৰ লগে লগে আপোনাৰ সন্মুখত এনেকৈ আহি পৰিব। আপুনি তাৰপিছত ইন্ট্ৰডিউচিং চেট জিপিটি আপুনি ইয়াত ক্লিক কৰি দিব। লিংক ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সতো আপুনি পাই যাব, ডাইৰেক্ট আপুনি ইয়াত আহিব পাৰিব। চ' আপুনি এইখিনি পঢ়ি ল'ব পাৰে ইন্ট্ৰডিউচিং চেট জিপিটি, আৰু তলত দিয়া আছে। চ' আপুনি তাৰপিছত ট্ৰাই চেট জিপিটি আপুনি ইয়াত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ সন্মুখত যিহেতু এনেকৈ আহি পৰিছে, চ' মোৰ লগ ইন কৰা যিহেতু আছে, যদি আপোনাৰ প্ৰথম ইয়াত ভিজিট কৰিছে তেতিয়াহ'লে আপুনি সাইন আপ কৰিব লাগিব, আৰু সাইন আপ কৰাৰ পিছত আপুনি ইয়াত আহিব পাৰিব। চ' আপোনাৰ মোবাইল নাম্বাৰ আপুনি কেপচাত দি ভেৰিফাই কৰি ল'ব, আৰু ভেৰিফাই কৰাৰ পিছতহে আপুনি এইখিনিত আহিব পাৰিব, অন্যথা আপুনি ইয়াত আহিব নোৱাৰিব। চ' আপুনি প্ৰথমে সাইন আপ কৰি ল'ব, তাৰপিছত লগ ইন কৰি ইয়াত আহিব পাৰিব। চ' তাৰ আগতে আপোনাক জনাই আছো আচলতে চেট জিপিটি কি হয়। চ' চেট জিপিটি এনেকুৱা এটা বস্তু, যদি আপুনি গুগলত কিবা এটা সাৰ্চ কৰে, কোনো এটা কুৱেশ্যন সাৰ্চ কৰে, তেতিয়াহ'লে সেই কুৱেশ্যনৰ এনচাৰ ডাইৰেক্টলি আপোনাক গুগলে নিদিয়ে। আপোনাক কিবা এটা ৰেফাৰেঞ্চ কৰিব যে অমুক এটা ৱেবছাইটত যাব লাগিব, তেতিয়াহে আপুনি সেই এনচাৰটো পাব। কিন্তু চেট জিপিটি এনেকুৱা এটা বস্তু হয় যে আপুনি ইয়াত যদি কিবা এটা সাৰ্চ কৰে, লগে লগে আপোনাক ইয়াত এনচাৰটো প্ৰদান কৰিব। ঠিক কেনেকুৱা, যদি আপুনি হোৱাটছআপত মেছেজ কৰে, হাই দিয়াৰ লগে লগে সিফালৰ পৰা আপোনাক হেল্ল' লিখিব, ঠিক তেনেকৈ লগে লগে আপুনি ইয়াত আপুনি সেই এনচাৰটো পাই যাব। চ' যদি আপুনি ইয়াত কডিঙৰ বিষয়ে আপুনি জানিব পাৰিব, যিকোনো বস্তুৰ বিষয়ে আপুনি ইয়াত জানিব পাৰিব, লগে লগে আপুনি সলিউশ্যন পাব। চ' বন্ধুসকল, যদি আপুনি ইয়াত লিখি দিয়ে যে এটা লাভ লেটাৰ লিখিব লাগে 100 ৱৰ্ডছত, চ' সেই লাভ লেটাৰটো আপোনাক ইয়াত লিখি দিব অনলি 100 ৱৰ্ডছত। চ' আপুনি যিকেইটা ইয়াত দিব সেইকেইটা ৱৰ্ডত ইয়াত লিখি দিব, আপুনি মেনশ্যন কৰিলেই হ'ল। চ' আপোনাক ডাইৰেক্টলি ইয়াত প্ৰদান কৰিব, কোনো ধৰণৰ ৰেফাৰেঞ্চ প্ৰদান নকৰে। ইয়াত আপোনাৰ কেনেকুৱা হ'ব, যদি আপুনি ইয়াত এটা গণিতৰ সূত্ৰ লিখি দিয়ে, তেতিয়াহ'লে সেই গণিতৰ সূত্ৰৰ সমাধান কেনেকৈ কৰিব লাগে আপোনাক সুন্দৰকৈ বুজাই দিয়া হ'ব। কিন্তু গুগলে তেনেকুৱাকৈ কৰিব নোৱাৰে, আৰু সেই সূত্ৰৰ বিষয়ে আপোনাক ৰেফাৰেঞ্চ প্ৰদান কৰিব। চ' সেইকাৰণে এই চেট জিপিটি গুগলতকৈ পৃথক। চ' চেট জিপিটি আপুনি জানিলে কিয় এইটো অদ্ভুত বুলি কোৱা হৈছে, চ' আপোনাক প্ৰমাণ সহকাৰে আপোনাক দেখুৱাই আছো। চ' মই ইয়াত এটা লিখি আছো, মই ইয়াত আপোনাক এটা দেখুৱাই আছো, চ' কেনেকুৱা ধৰণে কাম কৰে। চ' মই লিখি আছো লাভ লেটাৰ, LOVE, লাভ লেটাৰ ইন 100 ৱৰ্ডছ। 100 ৱৰ্ডছ দিয়াৰ পিছত আপুনি ইয়াত ক্লিক কৰি দিব, আৰু ক্লিক কৰাৰ লগে লগে আপুনি দেখা পাব 100 ৱৰ্ডছত এটা লাভ লেটাৰ আহি পৰিছে। চ' ইটছ হাৰ্ড টু পুট ইনটু ৱৰ্ডছ the way you make me feel, your smile, your touch, your voice, they all make my heart skip a beat. So আপুনি দেখা পাইছে মাত্ৰ 100 ৱৰ্ডছত আপুনি ইয়াত পাই যাব। আপুনি দেখা পাইছে ডাইৰেক্টলি আপুনি ইয়াত পাই যাব। কোনো এটা এনচাৰ যদি কুৱেশ্যনৰ এনচাৰ লাগে, তেতিয়াহ'লে আপুনি সেই কুৱেশ্যনৰ এনচাৰ ইয়াত পাই যাব। চ' যদি আপুনি ইয়াত সূত্ৰ দিয়ে, সেই সূত্ৰটো আহি পৰিব। কোনো এটা মেথছ আছে, আপুনি সেই মেথছৰ প্ৰব্লেমটো ছল্ভ কৰিব লাগে, তেতিয়াহ'লে ইয়াৰ জৰিয়তে আপুনি সেইটো ছল্ভ কৰিব পাৰিব। চ' এতিয়া আপুনি কডিঙৰ, যদি আপুনি এটা ৱেবছাইট বনাব বিচাৰে, চ' কেনেকৈ ৱেবছাইট বনায়, কেনেকৈ কডিং লিখিব লাগে, চ' সেইটোৱে আপোনাক ইয়াত প্ৰদান কৰিব, কিন্তু গুগলে তেনেকুৱা নকৰে। চ' ইয়াত আৰু এটা দেখুৱাইছে আপোনাক কডিঙৰ সহায়ত এটা ৱেবছাইট কেনেকৈ বনাব লাগে। চ' মই সেইটো দেখুৱাইছো। মেক এ ৱেবছাইট উইথ কডিং লিখি দিব, আৰু দিয়াৰ পিছত আপুনি ইয়াত ক্লিক কৰিব। চ' ইয়াত ৱেবছাইট সহকাৰে আপোনাক প্ৰদান কৰিব কি কি কৰিব লাগে ৱেবছাইট বনোৱাৰ কাৰণে। চ' ইয়াত আপুনি দেখাইছে চুজ এ প্ৰগ্ৰেম লেংগুৱেজ। চ' আপুনি এটা লেংগুৱেজ চুজ কৰিব লাগিব। প্লেন ইউৰ ৱেবছাইট, প্লেন আউট ইউৰ। চ' আপুনি দেখা পাইছে কি কি কৰিব লাগে, ইয়াত দেখা পাইছে। চ' ইয়াত মই সাৰ্চ কৰিছিলোঁ। চ' আগৰটোত যিহেতু কডিং দিয়া নাছিল, চ' আগতে এইটো সাৰ্চ কৰিছিলোঁ মেক এ ৱেবছাইট উইথ কডিং। চ' এইটোত এটা কডিং
চ' প্ৰভাইড কৰা নাছিল। কিন্তু আপুনি ইয়াত তলত মই আৰু এটা চাৰ্চ কৰিছিলোঁ কডিং অফ ৱেবছাইট। চ' কডিং অফ ৱেবছাইট চাৰ্চ কৰাৰ লগে লগে ইয়াত কডিং আহি পৰিছে। চ' এই কডিংটো আহি পৰিছে, ডাইৰেক্টলি আপুনি ইয়াত কডিং ইয়াত পাই যাব। চ' কেনেকৈ এটা ৱেবছাইট বনাব লাগে আপুনি লিখিব নালাগে, ডাইৰেক্ট ইয়াৰ পৰা আপুনি কপি কৰিব আৰু ৱেবছাইটত আপুনি প্ৰদান কৰিব পাৰিব আৰু লগে লগে আপোনাৰ ৱেবছাইট হৈ যাব। চ' এনেকৈ আপুনি ৱেবছাইটৰ বাবে কডিং ইয়াৰ পৰা ল'ব পাৰিব। চ' আপোনাক ইয়াত প্ৰদান কৰিব। চ' কেনেকৈ প্ৰদান কৰি আছে আপোনাক দেখি আছে। চ' ইয়াত প্ৰভাইড কৰি আছে কডিং। চ' এটা ৱেবছাইটৰ কাৰণে কি কি কডিং লাগে সম্পূৰ্ণ ইয়াত আহি পৰিছে। চ' এনেকৈ আপুনি কডিঙৰ বিষয়ে জানিব পাৰিব। যিকোনো কুৱেশ্যনৰ আপুনি ডাইৰেক্ট ইয়াত সমাধান পাই যাব। আপোনাক কোনো ধৰণৰ ৰেফাৰেঞ্চ প্ৰদান নকৰিব। চ' ডাইৰেক্টলি আপুনি ইয়াত সলিউশ্যন পাই যাব। চ' যদি কোনো ধৰণৰ আপোনাৰ মেথছ থাকে তেতিয়াহ'লে সেই মেথছৰ সলভ আপুনি কৰিব পাৰিব। চ' এনেকৈ আপুনি কৰিব পাৰিব। সেইকাৰণে কোৱা হৈছে গুগলতকৈ অলপ পৃথক। গুগলে ৰেফাৰেঞ্চ প্ৰদান কৰে, কিন্তু ইয়াত ৰেফাৰেঞ্চ প্ৰদান নকৰে, ডাইৰেক্টলি আপোনাক সলিউশ্যন প্ৰদান কৰে। চ' বন্ধুসকল, ভিডিঅ' এইখিনি আছিল আৰু এইটোৰ জৰিয়তে আপুনি জানিব পাৰিলে আচলতে chatgpt কি হয় আৰু এই chatgpt যিসকল ষ্টুডেণ্ট আছে সেইসকলৰ বাবে খুবেই গুৰুত্বপূৰ্ণ আৰু সেইসকলে এই বিষয়ে জনাটো খুবেই দৰকাৰী। ভিডিঅ' এইখিনি আছিল। যদি ভিডিঅ'টো অলপ ভাল লাগে বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিব, লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।